নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোকক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজি আমাৰ অনুষ্ঠানৰ বিষয় হৈছে মানৱ জীৱনত কলা সংস্কৃতিৰ গুৰুত্ব। অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ বাবে আমি আমন্ত্ৰিত কৰি আনিছোঁ এগৰাকী মহিয়সী নাৰী, ডক্টৰ লক্ষ্যহীৰা দাস বাইদেউ। বাইদেউ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। বাইদেউ, আপোনাক প্ৰথম প্ৰশ্নটো মই কৰিবলৈ ওলাইছোঁ যে আপুনি শিক্ষা বিভাগৰ এগৰাকী মুৰব্বী অধ্যাপিকা গুৱাহাটী বিশ্ববিদ্যালয়ৰ। এতিয়া আপোনাক শিক্ষাৰ সংজ্ঞাটো সুধিব খুজিছোঁ। শিক্ষাৰ এটা সংজ্ঞা দিয়া আচলতে কঠিন, তথাপিও বাইদেউ সুধিছোঁ, আপুনি বৰ্তমান সময়ত শিক্ষাৰ সংজ্ঞা কি দিব? তোমাৰ খুব ধুনীয়া প্ৰশ্ন। শিক্ষাৰ সংজ্ঞা সঁচাকৈয়ে এটা বা দুটা বাক্যত দি থ'ব নোৱাৰি, কাৰণ শিক্ষা হৈছে এক অন্তহীন যাত্ৰা, অন্তহীন প্ৰচেষ্টা। এই ই মানে আমাৰ মানৱ জীৱনত জন্মৰ পৰা মৃত্যুলৈকে, যে ক্ৰেডল টু গ্ৰেভ, এইটো চলিয়েই থাকে। আজিকালিতো মনোবৈজ্ঞানিকসকলে ক'ব খোজে জন্মৰ আগৰে পৰা শিশুৱে কিছুমান কথা শিকিবলৈ আৰম্ভ কৰে। সি যিয়েই নহওক লাগে, ই হ'ল, শিক্ষা হ'ল এটা জীৱনব্যাপী চলা অন্তহীন প্ৰক্ৰিয়া। ইয়াক বয়সেৰে, সময়েৰে বা কোনো স্থানেৰে ইয়াক মানে সীমাবদ্ধ কৰিব নোৱাৰে। এক অনন্ত যাত্ৰা, জ্ঞানৰ যিটো যাত্ৰা, শিক্ষাৰ যিটো যাত্ৰা, ই হ'ল এক অনন্ত যাত্ৰা, মই তেনেকৈ ভাবোঁ। ধন্যবাদ বাইদেউ। বাইদেউ, যেতিয়া এটা সন্তানৰ যেতিয়া শৈশৱকালত এটা প্ৰতিভাৰ উমান পোৱা যায়, তেতিয়া সেই প্ৰতিভাৰ উৎকৰ্ষ আৰু স্থায়িত্বৰ বাবে পিতৃ মাতৃ আৰু শিক্ষকৰ কৰণীয় কি হ'ব পাৰে? বহুত, তাক মানে এটা দুটা নহয়, হয় মানে অভিভাৱকসকলে আৰু শিক্ষকসকলে শিশুক মানে শাৰীৰিক, মানসিক, সামাজিক সৰ্বতোপ্ৰকাৰে তাক বিকশিত কৰি তোলাৰ ক্ষেত্ৰত, বা সেই শিশুৰ মাজত যিবিলাক সুপ্ত প্ৰতিভা আছে সেইবিলাক বিকশিত কৰাৰ ক্ষেত্ৰত যথেষ্ট শক্তিশালী ভূমিকা ল'বলগীয়া হয়। আৰু এই ভূমিকা এদিন দুদিনৰ নহয়, ইও হৈছে এটা এনেকুৱা প্ৰক্ৰিয়া যে মানে চলিয়েই থাকে। যেতিয়ালৈকে সন্তান মানসিকভাৱে বা সামাজিকভাৱে তেওঁলোক যেতিয়ালৈকে পৰিণত নহয়, তেতিয়ালৈকে মাক দেউতাক আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে তেওঁলোকক সেই শিশু পৰিচালনাৰ ক্ষেত্ৰত যথেষ্ট প্ৰেৰণা দিব লাগে, আৰু তেওঁলোকে যাতে সেই প্ৰতিভা বিকাশ কৰিব পাৰে তাৰ কাৰণে বহুতখিনি অৰিহণা যোগাব পাৰে বুলি মই ভাবোঁ। হয় বাইদেউ, এইখিনিতে এটা প্ৰশ্ন হয়। আপুনি যে ক'লে পিতৃ মাতৃৰ যথেষ্ট অৰিহণা থাকিব লাগিব, বিভিন্ন দিশত তেওঁলোকে গুৰুত্ব দিব লাগিব, এইফালে পিতৃ মাতৃৰ শিক্ষা দীক্ষাৰ ওপৰত কেনেকুৱা ধৰণে আপুনি নিৰ্ভৰ কৰিব লাগিব, এই গুৰুত্বটো কেনেকুৱা হ'ব পাৰে? তাৰমানে কিছুমান আছে পিতৃ মাতৃ ইমান শিক্ষিত নহয়, কিন্তু কিছুমান শিক্ষিত, ইয়াৰ প্ৰভাৱটো কেনেকুৱা ধৰণে পৰিব পাৰে? প্ৰভাৱটো মানে মই প্ৰকৃতপক্ষে মই পৰিৱেশৰ কথাই ক'ব খুজিছোঁ, হয়, যে ঘৰুৱা যিটো পৰিৱেশ হয় আৰু শিক্ষানুষ্ঠানৰ যিটো পৰিৱেশ, এই পৰিৱেশে শিশুক মানে তাৰ মানে কৃতিত্ব অৰ্জন কৰাত বা তাৰ সুপ্ত প্ৰতিভা বিকশিত কৰাৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা যোগাব পাৰে। যেনেকুৱা মই এটা নিজৰ জীৱনৰে এটা উদাহৰণ দিব খুজিছোঁ, যে মই যিখন ঘৰত জন্মগ্ৰহণ কৰিছিলোঁ সেইখন ঘৰ মানে সেই সময়ৰ সমাজখন অত্যন্ত ৰক্ষণশীল আছিল, যে ছোৱালীয়ে পঢ়া শুনা কৰা বা গান বাজনা কৰা এইবিলাক বৰ মানে পচন্দ নকৰিছিল, ভাল নাপাইছিল। কিন্তু মোৰ পিতৃ, তেওঁ অলপ মানে ব্যতিক্ৰমী চৰিত্ৰৰ আছিল, তেওঁ কিবা প্ৰকাৰে গম পাইছিল, হয়তো তেওঁৰ এটা স্বাভাৱিক প্ৰৱণতাৰ কাৰণে ভাবিছিল যে নহয়, ছোৱালী আৰু ল'ৰাৰ ভিতৰত কোনো পাৰ্থক্য ৰাখিব নালাগে, ছোৱালীক পঢ়ুৱাব লাগে আৰু গান গোৱাটো খুব ভাল কথা, এটা সংগীত চৰ্চা। এইকাৰণে এই মোৰ পৰিৱেশত মই তেনেকুৱা এটা মোৰ পিতৃ মাতৃয়ে,
আৰু মোৰ যিটো মানে ঘৰুৱা পৰিৱেশ তাত তেনেকুৱা এটা খুব প্ৰেৰণাদায়ক এটা হেৰি অভিজ্ঞতা হৈছিল, যাৰ ফলতে হয়তো মই জীৱনত জ্ঞানৰ যাত্ৰা আৰু গানৰ যাত্ৰা, সংগীত আৰু জ্ঞান চৰ্চা এইটোত মই অগ্ৰসৰ হ'বলৈ যথেষ্ট প্ৰেৰণা পাইছিলোঁ। ধন্যবাদ বাইদেউ, ভাল লাগিল। বাইদেউ, আজিকালি ছাত্ৰ ছাত্ৰী আৰু আগৰ ছাত্ৰ ছাত্ৰী যিহেতু স্কুলৰ যিখন তালিকা, সময়ৰ যিখন তালিকা, পাঠ্যক্ৰমৰ তালিকা, এই যথেষ্ট পাৰ্থক্য আছে। আছে আগৰ দিনত বাইদেউ 9টা বজাত, আপুনিও নিশ্চয় 9টা বজাত স্কুললৈ ওলাই গৈছিলে, 10টাৰ পৰা আৰম্ভ হয়, তাৰপিছত প্ৰাৰ্থনা আৰম্ভ হয় চাগে। আৰু আজিকালি কি হয়, 6টা বজাতে ওলাই যাব লাগে, মাক দেউতাকৰ ৰাতিপুৱা আন্ধাৰতে উঠিব লাগে, এই ঠাণ্ডা দিনত উঠি ল'ৰা ছোৱালীক সেয়া শুই থাকিব বিচাৰে কিন্তু শুব নোৱাৰে, সেই সময় উঠি সময় তালিকাখনৰ দৌৰা দৌৰিকৈ বাছত উঠিব লাগে। তাৰোপৰি আৰু চুইমিং ক্লাছ থাকে, গান বাজনাৰ ক্লাছ থাকে, য়োগাৰ ক্লাছ থাকে, আৰু কিতাপৰ এটা ডাঙৰ বহুত কেজি হ'ব, 5-6 কেজি এটা কিতাপৰ বেগ পিঠিত বান্ধি নিব লাগে। আৰু লগতে এয়া কেতিয়াবা হয়তো এখন কীবোৰ্ড নিব লাগিব, কেতিয়াবা তেওঁলোকে চুইমিঙৰ পোচাক এটাৰ কাৰণে বেলেগে নিব লাগিব, সেয়াও অকণমান গধুৰ হৈ পৰে বেগটো। এই তালিকাখন আপুনি কেনেকৈ ক'ব, আপুনি কি ক'ব এইটো কথা? এইটো মানে এইটো সময়ৰ পৰিৱৰ্তন, সময়ৰ পৰিৱৰ্তন, সময় সভ্যতাৰ পৰিৱৰ্তন। তাৰোপৰি যেতিয়া বিজ্ঞান আৰু প্ৰযুক্তি, হয় বিজ্ঞান আৰু প্ৰযুক্তিয়ে আমাৰ জীৱনবিলাকত এটা বৃহৎ অংশ অধিকাৰ কৰি বহিছে, কিন্তু আগতে তেনেকুৱা নাছিল। আমাৰ পঢ়া শুনা বা আমাৰ স্কুলীয়া যিটো জীৱন খুব সহজ সৰল আছিল, ঠিক যেনেকৈ আছিল আমাৰ পোচাক পৰিচ্ছদবিলাকো। আৰু তেনেকৈ আমি আজি ল'ৰা ছোৱালী যেনেকৈ লগত এটা প্ৰকাণ্ড বোজা লৈ যাব লাগে তেনেকুৱা নাছিলে, কিন্তু তুমি এঠাইতো ৰৈ থাকিব নোৱাৰা নহয়, সময়ে বহুত পৰিৱৰ্তন আনে সমাজলৈ। গতিকে এই সমাজ আৰু সভ্যতাৰ পটভূমিত আমাৰ শিক্ষাৰ ক্ষেত্ৰতো বহুতখিনি পৰিৱৰ্তন আহিছে, কাৰিকুলামৰ ক্ষেত্ৰত বা অন্যান্য এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ বা অন্যান্য ক্ষেত্ৰত বহুতো আহিছে। আগতে আমি মানে শ্ৰেণী বহিৰ্ভূত যিবিলাক কাম, যে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ, সেইবিলাকত আমি সিমান গুৰুত্ব সেই সময়ত দিয়া হোৱা নাছিল, কিন্তু বৰ্তমান দিছে। গতিকে সেইবিলাকো শিক্ষাৰ হেৰি ভিতৰত সোমাই গৈছে, গতিকে এইটো হয়। কিন্তু মই ভাবোঁ যে অলপ বিভিন্ন পৰ্যায়ত যদি অলপ আলাপ আলোচনা হয় আৰু শিশুৰ বয়সৰ কথা বা মানসিক পৰিপক্কতাৰ কথা চিন্তা কৰি যদি আমি সিহঁতৰ এই বোজাটো অলপ লাঘৱ কৰিব পাৰোঁ তেতিয়াহ'লে বৰ ভাল হয়, নহয় জানো? দুখ লাগে সিহঁতক দেখিলে, সিহঁতৰ আমাৰ যিটো শৈশৱ বা কৈশোৰ তাৰ লগত সিহঁতৰ একেবাৰে এটা বিপৰীত, নহয়নে? মই মানে বাইদেউ ভাবোঁ, এতিয়া দেখিছে মোৰ নিজৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো দেখিছোঁ, সিহঁতৰ খেলা ধূলাবোৰ, স্কুলত এখন ধুনীয়া ষ্টেডিয়াম আছে, তাতে ধৰক খেলাৰ সময় যোৱা খেলা অকণমান জোলনা চোলনা এনেকুৱা ধৰণৰ বস্তু আছে। কিন্তু আগত যেনেকৈ মুকলি সাকলিকৈ প্ৰতিবেশীৰ লগত ফুটবল এটা বা টেঙা এটা গুৰিয়াই গুৰিয়াই এইবোৰ খেলা খেলিব পাৰিছে, লগীয়া যে বালিয়ে ঢুলিয়ে, আজিকালি সেইবিলাক নাই, সেইবিলাক নাই নহয় আজিকালি। সেইটো খেলা পৰিৱেশৰ লগত আছিলে, তেওঁলোকৰ প্ৰতিবেশীৰ লগত থাকে, মানে পৰিৱেশৰ লগত খুব সম্পৰ্ক আছিল। আমি যেতিয়া স্কুললৈ গৈছিলোঁ, এই ৰাস্তা ৰাস্তা যে বগৰী গছ পালোঁ, বগৰী পাৰি পেলাই খালোঁ বা অন্যান্য তেনেকুৱা ধৰণৰ ফুল হেৰি, এইবিলাক এইবিলাক প্ৰকৃতিৰ লগত এটা খুব হেৰি সম্পৰ্ক আছিল, সম্পৰ্ক আছিল। স্কুলতো খেলিছিলোঁ, এই যিখিনি খোলা ঠাই পাওঁ তাতেই মানে আমি দৌৰা ধপৰা এই এনেকুৱা। বাইদেউ, আপুনি ক'লে আগৰ দিনত কৰ্ম অভিজ্ঞতা বুলি এটা ক্লাছ আপোনালোকৰ নাছিলে নেকি, চিলাই তিলাই কৰিব পৰা তেনেকুৱা নাছিলে, নহয়? ঘৰুৱাভাৱে শিকিছোঁ, স্কুলত সেইটো পাঠ্যক্ৰমৰ ভিতৰত নাছিলে আপোনাৰ দিনত, নহয়? বাইদেউ, নীতিশাস্ত্ৰৰ বিষয়টো মানে নৈতিকতাৰ বিষয়টো যিটো আমি এথিক্স হিচাপে পাইছিলোঁ, সেইটো আজিকালি স্কুলৰ পাঠ্যক্ৰমৰ ভিতৰৰ পৰা দেখোন ইমান আঁতৰাই দিয়া হৈছে নেকি, বা সেইটো ইমান গুৰুত্ব কম দেখোন আজিকালি? মই আগৰ দিনৰ ক্ষেত্ৰত গুৰুত্ব আছিলে, খুব গুৰুত্ব আছে, এইটো মই খুব ভাবোঁ, মই গভীৰভাৱে ভাবোঁ যে আজি আমাৰ বিভিন্ন পৰ্যায়ত ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত, শিক্ষকৰ ক্ষেত্ৰত বা মানে শিক্ষাৰ ক্ষেত্ৰত এনেকুৱা কিছুমান মানে সমস্যা আহি পৰিছে যিবিলাক মই ভাবোঁ যে নীতি শিক্ষা নোহোৱাৰ কাৰণে এইবিলাক হৈছে। আজি আগৰ ছাত্ৰ ছাত্ৰী আৰু আগৰ এতিয়াৰ ছাত্ৰ ছাত্ৰীৰ ভিতৰত যথেষ্ট পাৰ্থক্য দেখা যায়। আজি যেন আমি এখন বিশ্বাসহীন
সমাজত বাস কৰিছোঁ। এতিয়া পিতৃ মাতৃয়ে সন্তানক বিশ্বাস নকৰে, সন্তানে পিতৃ মাতৃক বিশ্বাস নকৰে, শিক্ষকসকলে ছাত্ৰক বিশ্বাস নকৰে, ছাত্ৰসকলে শিক্ষকক বিশ্বাস নকৰে, চৰকাৰে ৰাইজক বিশ্বাস নকৰে, আকৌ ৰাইজেও চৰকাৰক বিশ্বাস নকৰে। এটা বিশ্বাসহীন সমাজ। কিন্তু আগত সেইটো নাছিল, খুব আস্থা আছিলে। আমি ছাৰ বাইদেউসকলক ইমান শ্ৰদ্ধা কৰিছিলোঁ বা সন্মান কৰিছিলোঁ। কিন্তু আজি ল'ৰাই তেওঁৰ প্ৰিন্সিপালৰ টেবুলত ভুকুৱাই কথা কয়, এইটো কিমান মানে হেৰি। এইটো মানে মই ভাবোঁ যে নীতি শিক্ষাটো খুবেই প্ৰয়োজন সৰু অৱস্থাত, নহয় জানো? ময়ো বৰ অনুভৱ কৰোঁ, খুব অনুভৱ কৰোঁ মই। বাইদেউ, লগতে আৰু এটা কথা সোধোঁ, ব্যক্তিত্ব বিকাশৰ ক্লাছটো আমাৰ এতিয়া কি হয়? ব্যক্তিত্ব বিকাশৰ ক্ষেত্ৰত আমাৰ ল'ৰা ছোৱালীয়ে পাছ কৰি গৈ আছে, ভাল ফলাফল দেখুৱাইছে, ভাল ফলাফল দেখুৱালে তেওঁলোকে যেতিয়া প্ৰতিযোগিতামূলক পৰীক্ষাত তেওঁলোকে অৱতীৰ্ণ হ'বৰ সময়ত ভাবিলে যে ব্যক্তিত্ব বিকাশৰ প্ৰয়োজনীয়তা আছে, তেতিয়া হুৰমূৰকৈ এটা ক্লাছ কৰিবলৈ যায়। কিন্তু এই ব্যক্তিত্ব বিকাশৰ এই ক্লাছটো সৰু অৱস্থাৰ পৰা দিয়াৰ যদি ব্যৱস্থা কৰা হয়, নিশ্চয় নিশ্চয় এইটো মানে খপজপকৈ কৰা বস্তুৱেই নহয়, এইটো এটা মানে অবিৰতভাৱে চলা প্ৰক্ৰিয়া, মানে দিনৰ পিছত দিন আৰু সৰু সুৰা কাম, সৰু সুৰা শিক্ষা, এনে বিভিন্ন হেৰিৰ মাজেদি, অভিজ্ঞতাৰ মাজেদি, কাম কাজৰ মাজেদি এই ব্যক্তিত্বৰ বিকাশ হয়। মানে কেনেকুৱা ল'ৰা ছোৱালীৰ চাল চলন বা তেওঁলোকৰ আচাৰ ব্যৱহাৰ, তেওঁলোকৰ কথা বতৰা কেনেকুৱা হ'ব, সেইটো মানে অভিভাৱক শিক্ষকসকলে হেৰি কৰি দিব লাগে আৰু দিবলৈ। মানে সেইটো এটা মই কৈছোঁ, ইও এটা অন্তহীন প্ৰক্ৰিয়া। যেতিয়ালৈকে শিশুটি মানসিকভাৱে পৰিপক্ক নহয়, যেতিয়ালৈকে তাৰ যুক্তি বুদ্ধি বিচাৰ বিবেচনা এইটো মানে এটা মানে পৰিণত অৱস্থালৈ নাহে, তাৰ আগতে সিহঁতে বুজিবই নোৱাৰে। হয় হয় বাইদেউ, আৰু এটা কথা, আপুনি বাইদেউ শিক্ষা বিভাগৰ আপুনি এইটো বিষয়ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ মুৰব্বী অধ্যাপিকা আছিলে, আপোনাৰ শিক্ষাৰ পাঠদানৰ যাত্ৰাটো কেতিয়াৰ পৰা আৰম্ভ হৈছিল? মোৰ শিক্ষাদানৰ শিক্ষাদানৰ যাত্ৰা কটন কলেজত হৈছিল 1959 চনত। মানে কটন কলেজত প্ৰথমবাৰৰ বাবে মহাবিদ্যালয় স্তৰত শিক্ষা বিষয়টো খোলা হৈছিল, তাৰ আগতে নাছিলে। তাত প্ৰথম শিক্ষা বিভাগটো কটনত খুলিলে আৰু তাত প্ৰথমগৰাকী অধ্যাপিকা মই, সেইটো প্ৰথম। আৰু ভাল লাগে ভাবিলে, মানে অৱশ্যে ভাল লগাৰ লগতে এটা যে মোৰ ওপৰত গধুৰ দায়িত্ব ন্যস্ত কৰা হ'ল, সেই কথাটো মই খুব ভালদৰে জানিছিলোঁ। আপুনি দায়বদ্ধতাটো মোৰ দায়বদ্ধিলে, অঁ মোৰ প্ৰতি ল'বই লাগিব। দ্বিতীয় আৰু এটা কথা কি জানানে, সেই সময়ত মানে কটন কলেজত শিক্ষা বিভাগ খুলিলে নহয়, একে সময়তে তোমাৰ সন্দিকৈ মহাবিদ্যালয় আৰু বিবৰুৱা কলেজ, এই দুইখন কলেজৰ পৰা এটা দাবী উত্থাপিত হৈছিল যে আমাকো শিক্ষা বিভাগটো লাগে। তেতিয়া চৰকাৰে তেওঁলোকে সৈমান কৰিলে যে আমি কটন কলেজত এইবাৰ খুলিলোঁ, যে তোমালোকৰ যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে শিক্ষা বিষয়টো ল'ব খোজে তেতিয়াহ'লে কটন কলেজলৈ আহিব। তাৰমানে কটন কলেজ আৰু এই তিনিখন কলেজৰ ভিতৰত এটা মানে এগ্ৰিমেণ্ট হ'ল আৰু। তাৰমানে কটন কলেজত যেতিয়া মই পঢ়াওঁ তেতিয়া সন্দিকৈ কলেজৰ পৰা ছোৱালী আহে, বিবৰুৱা কলেজৰ পৰা আহে। তাৰমানে তিনিখন কলেজৰ ছাত্ৰ ছাত্ৰীক মই কলেজত প্ৰথম সোমাওঁতেই পঢ়াবলগীয়া হৈছিল। গতিকে এইটো এটা মানে মোৰ জীৱনত পাহৰিব নোৱাৰা অভিজ্ঞতা। বাইদেউ, তেতিয়াহ'লে প্ৰথম কটন কলেজতে শিক্ষা বিভাগটো খোলা যায়, আমাৰ অসমৰ ভিতৰতে প্ৰথম হ'ব নেকি বাৰু? অসমৰ ভিতৰত প্ৰথম। তাৰমানে এটা কথা এইখিনি মানে হেৰি হ'ব লাগিব যে শিক্ষা বিষয়টো যে নাছিল এনেকুৱা নহয়, আছিলে কিন্তু বিশ্ববিদ্যালয়ৰ অধীনত আছিল, কলেজত নাছিল। কলেজত নাছিল, আমাৰো শিক্ষা বিষয়টো আছিল কিন্তু আমি ইউনিভাৰ্চিটিত ক্লাছ কৰিব লগা হৈছিল। কিন্তু কলেজত 1959 অগষ্ট সেই ডেটতে মানে কটন কলেজত প্ৰথম শিক্ষা বিভাগটো খুলিলে। খুলি পেলাই এজন প্ৰবক্তা ল'লে আৰু সেইগৰাকী মই। গতিকে তুমি অলপ চিন্তা কৰা যে প্ৰিন্সিপালে যেতিয়া মাতি নি পেলাই ক'লে যে তুমি, মই জইন কৰিলোঁ,
ক'লে যে তুমি এটা কথা গম পাইছা না যে তুমি 3খন কলেজৰ ষ্টুডেণ্টক পঢ়ুৱাব লাগিব। তেতিয়া মইতো অলপ নাৰ্ভাছ হোৱাৰ নিচিনা আৰু মই ক'লোঁ যে মই ছাৰ একদম বুজি পোৱা নাই কি কৈছে আপুনি, বোলে এই মই যিখিনি কথা ক'লোঁ সেইটো কথা ক'লে যে চৰকাৰে মানে এইটো হেৰি কৰিছে। গতিকে সন্দিকৈ ছোৱালীবোৰে খুব ভাল পাইছিল বিষয়টো, তাৰ পৰা আহি আহি মোৰ ইয়াত ক্লাছ কৰে আৰু বিভোৰৰ কেইগৰাকীমান আহিছিল, এনেকৈ মানে এখন সৰু সুৰা মিটিং চেলেঞ্জিং, মানে এইটো মানে এটা প্ৰত্যাহ্বান। মই নতুন শিক্ষক আৰু এই এনেকুৱা এটা পৰিস্থিতি, গতিকে সেইটো চম্ভালি ল'লোঁ আৰু। এটা ইতিহাস বাইদেউ আপোনাৰ লগত এইটো মানে চম্ভালিব যে মোৰ অকল মোৰ শক্তিৰে যে মই চম্ভালিছোঁ এইটো নহয়, ইয়াত আৰু বহুত কথা আছে। ছাত্ৰ ছাত্ৰীসকলৰ কথাটো যদি ভাবা, সিহঁত ইমানেই ভাল আছিল, ইমান অধ্যয়নশীল আছিল, ইমান শ্ৰদ্ধাশীল আছিল যে কোনোদিন মই কোনো দিগদাৰিয়ে নাপালোঁ। অলপ আগতে আপুনি যিটো কথা যিটো মানে আগতে মানে কেনেকুৱা শ্ৰদ্ধা কৰে শ্ৰদ্ধা কৰে কাৰণ ছাত্ৰ ছাত্ৰীৰ যিটো সম্পৰ্ক, গতিকে এইটো মানে এটা পাৰস্পৰিক সম্পৰ্কটো, শিক্ষাদানটো মানে শিক্ষাদান আৰু শিক্ষা গ্ৰহণ, এইটো বস্তুটো মানে দুয়োটা মানে হেৰি হ'ব লাগে আৰু মিলিব লাগে মিলিব লাগে। বাইদেউ আপুনি গুৱাহাটী বিশ্ববিদ্যালয় কিমান মানে ছাত্ৰ ছাত্ৰীক শিক্ষা দিলে তাৰ হয়তো জোখমাখ আপুনি নিজেও কৰিব নোৱাৰিব আৰু কোনেও ক'ব নোৱাৰে, কিন্তু লগ পাওঁ কিবা আমাৰ শিক্ষা থাকিলে তোমাৰ বিষয় কি আছিলে তাৰপিছতে শিক্ষা এডুকেশ্যন তেতিয়া লক্ষ্য হীৰা বাইদেউৰ কথা ওলাই যায়। আৰু আপোনাৰ বাইদেউ সেই কথাটো বহুতৰ মুখত শুনো, আমাৰ লগৰটো কথা নকওঁ বহুতৰ কথা, অলপতে এয়া ছাৰে আহি পেলাই কৈ গ'লহি যে আপুনি পঢ়াইছিলে, তাৰপিছত আপুনি চিনি পোৱাটো সম্ভৱ নহয় কিন্তু আছে। কিন্তু বাইদেউ এটা কথা, এনেকুৱা হাজাৰ হাজাৰ ল'ৰা ছোৱালীক আপুনি শিক্ষা দিলে আপোনাৰ অনুভৱ কেনেকুৱা বাইদেউ? মোৰ অনুভৱ খুবেই মিঠা, ইমান ভাল লাগে। সিহঁতৰ মুখবোৰ যেতিয়া মনত পৰে বা সিহঁতক যেতিয়া বাটে ঘাটে বেংকত বা কোনো শিক্ষা বেলেগ অনুষ্ঠানত পাওঁ, মেলে মিটিঙে পাওঁ, ইমান ভাল লাগে, মানে নিজৰ মানে সন্তানৰ নিচিনা লাগে। আৰু সিহঁতেও মানে আগবাঢ়ি আহি যেতিয়া নমস্কাৰ কৰে বা প্ৰণাম কৰে তেতিয়া বৰ ভাল লাগে, মানে সেইটো মানে যিটো সুখানুভূতি সেইটো মানে ঠিক ভাষাৰে প্ৰকাশ কৰিব নোৱাৰে। এতিয়া বেংকলৈ গৈছোঁ, এনেকুৱা মোৰ বহুত অভিজ্ঞতা হৈছে, মই ক'বই নোৱাৰোঁ, মই বহিছোঁগৈ দৌৰ মাৰি কোনোবা এজন আহিছে, কৈছে বাইদেউ কি হ'ল কি আছিল, গোটেই মোৰ হাতৰ পৰা লৈ গ'ল, কি কাম আছে মোক দিয়ক গোটেই ভাল লগা বাইদেউ। এইবিলাক মানে ভাবিব নোৱাৰি যে এসময়ত পঢ়ুৱাইছিলোঁ, মানে কিমান হেৰি পঢ়াই থকাৰ কাৰণে তেনেকুৱা এখন আসনত তেওঁলোক বহিছে আৰু এনেকুৱা যোগ্যতা লাভ কৰিছে। বাইদেউ আকৌ সোধো আপোনাক সেই একেটা প্ৰশ্নৰ লগতে, আৰু এটা কথা, এটা ভাল লাগে কেনে লাগে বুলি কৈছে, আৰু এটা মোৰ অনুভৱ হ'ল যে এতিয়া মই যেতিয়া চাওঁ বহুত বছৰ পাৰ হৈ গ'ল ন, তাৰপিছত যেতিয়া মই পৰ্যালোচনা কৰি চাওঁ যে মোৰ সেই ছাত্ৰ ছাত্ৰীসকলে ৰাজনীতিৰ ক্ষেত্ৰত, সমাজনীতিৰ ক্ষেত্ৰত, সাহিত্যত, কলা সংস্কৃতিত, সকলোতে মানে তেওঁলোকে বেছ মানে সুখ্যাতিৰে কাম কৰি আছে। বাইদেউ আপুনি এই অনুষ্ঠানত আজি আপোনাৰ এনেকুৱা প্ৰিয় কোনো মেধাৱী বা সমাজলৈ বৰঙণি আগবঢ়োৱা এনেকুৱা কোনোবা ছাত্ৰ ছাত্ৰীৰ নাম ল'ব নেকি? মোৰ তেনেকুৱা ছাত্ৰ ছাত্ৰীটো ধৰা বহুতেই আছে, বহুত আছে, তালিকাখন দীঘলীয়াই হ'ব, কিন্তু থৰতে ধৰা মই কৈ থওঁ, জ্ঞানপীঠ বঁটা বিজয়ী ডক্টৰ মামণি ৰচম গোস্বামী তেওঁ মোৰ ছাত্ৰী। তেওঁ মই কলেজত যেতিয়া প্ৰথম মানে জইন কৰোঁ তেতিয়াই মই মামণিক পাইছিলোঁ। মামণি তেতিয়া তেওঁ অলপ দুই এটা গল্প লিখিছিল কিন্তু তেতিয়া ঠিক চকুত পৰা নাছিলে। আৰু মামণিৰ লগত কথা এটা হ'ল কি, মোৰ য'ত মানে ঘৰ, এতিয়া মই ৰাজগড়ত থাকোঁ কিন্তু মোৰ প্ৰথম ঘৰখন হৈছে চেনিকুঠিত, এটা চেনিকুঠিতে মামণিৰো ঘৰ, গতিকে মামণিক মই তাত পাওঁ, ঘৰলৈ আহিলেই পাওঁ। হয়, দ্বিতীয় কথা যে ক্লাছৰুমত যেতিয়া পালোঁ মানে প্ৰথম মানে মোৰ হেৰিটো হ'ল কি যে গোটেই ছাত্ৰ ছাত্ৰীৰ মাজত মামণি মানে জিলিকি থাকে, মানে ইমান ধুনীয়া আছিলে আৰু তেওঁৰ যিটো মানে ৰং আৰু
প্ৰথম এনেই কৈছোঁ আৰু খুব ভাল লাগে, তাৰমানে জিলিকি থাকে। যিদিনা মামনি নাহে সেইদিনা মানে অকণমান উকা উকা লাগে, তথাপি তাৰপিছত লাহে লাহেতো মামনি বেছ নাম কৰা হ'ল। আৰু তোমাক ক'বলৈ গৈ মই খুবেই আজি হেৰি যে মামনি মানে অত্যন্ত মানে এগৰাকী মানে বাকীবিলাকতো আছেই সাহিত্য সৃষ্টিৰ কথা, তেওঁতো আৰু বহুত প্ৰতিভাময়ী এগৰাকী নাৰী, এনেও মানুহ হিচাপে অত্যন্ত সহজ সৰল আৰু বৰ ভাল ছোৱালী, এইটো মোৰ মনত পৰে। মানে মই বিভিন্ন অনুষ্ঠানত মামনিক পাইছোঁ, সাহিত্য একাডেমীতো পাইছোঁ, সাহিত্য একাডেমীৰ সদস্য তেওঁ মামনিও আছিলে ময়ো আছিলোঁ, সেই সময়তো একেলগে থাকিবলগীয়া হৈছিল। গতিকে বিভিন্ন পৰিস্থিতিত মই দেখিছিলোঁ যে তেওঁৰ যিটো মানৱীয় হেৰি গুণ, সেইটো সঁচাকৈয়ে বখানিবলগীয়া। সেইকাৰণে মই তেওঁক লৈ গৌৰৱ কৰোঁ। কিন্তু নিভা, মই এটা কথা কওঁ যে বাকীবিলাক ছাত্ৰ ছাত্ৰী মোৰ সমানেই মৰমৰ, তুমি কোৱা কাৰণে মই মামনিৰ নামটো ক'লোঁ। যেনেকৈ ঈশান বৰুৱাহঁত আছিল, ঈশান ইমান ডাঙৰ এজন শিল্পী, গৌতম প্ৰসাদ বৰুৱা, এইবিলাক মোৰ ছাত্ৰ। মামনি বাইদেউক আচলতে সবেই জানে, সেইকাৰণে চাগে আপুনি ক'বলৈ সুবিধা হৈছে, সেইকাৰণে মই ক'লোঁ। হয়, বৰ ভাল লাগিল আজি আপোনাৰ লগতে মানে মামনি বাইদেউৰ কথাও কিছুমান গম পালোঁ। তেখেতক ইয়াৰ পৰাই শ্ৰদ্ধা নিবেদন কৰিছোঁ নহয় জানো, যদি আছে শান্তিৰে থাকক।